বহাগ বিহু পালেহিয়ে। বিহু মঞ্চ কপাবলৈ সাজু হৈছে ন ন শিল্পী। কেঁচা মাটিৰ গোন্ধেৰে থলুৱা গীতৰ সম্ভাৰ লৈ সাজু হৈছে পুৰণি শিল্পীও। বহাগ বিহুত মঞ্চ কপাবলৈ সাজু হৈছে ন পুৰণি শিল্পী। নতুন উদ্যমেৰে জনপ্ৰিয় গীতৰ সম্ভাৰ লৈ বিহু মঞ্চ কপাব ন ন শিল্পীয়ে। একেদৰে কেঁচা মাটিৰ গোন্ধেৰে থলুৱা গীতৰ শৰাই লৈ প্ৰস্তুত হৈছে পুৰণি শিল্পীও। দোকানৰ যিজনী জাননে মাজনী কেনেকৈ ধুনীয়া হ'ল, কেনেকৈ ধুনীয়া হ'ল, পাঠকে মেথি গুটি খুৱালে, পংকজে পাঠকে মেথি গুটি খুৱালে। আধুনিকতাৰ আঁৰত লুকাই যাব ধৰা জনগোষ্ঠীয় বিহু গীতৰ পৰা পুৰণি বিহু নামেৰে এইবাৰ বিহু মঞ্চ কপাব জনপ্ৰিয় শিল্পী বিপিন চাওডাঙে। একেবাৰে বাতি ভৰাই চিৰাখাবিৰ পৰা একেবাৰে শেষৰ মৈলং মৈলংলৈকে, মানে আচলতে শ শ গীত আছে মোৰ নিজৰ ৰচনা কৰা গীত। তাৰ ভিতৰত এতিয়া নতুন গীতো বহুত আছে। খেতিপথাৰত বিশেষকৈ মই গীত লিখি ভাল পাওঁ, খেতিপথাৰৰ গীতবিলাক। বিহুটো আচলতে খেতিপথাৰৰ পৰা উৎপত্তি, গতিকে খেতিপথাৰত লিখা গীতবিলাকতো থাকিবই। একেদৰে বিহু মঞ্চৰ বাবে ঢোলেটকৰে সাজু হৈছে কণ্ঠশিল্পী জয়ন্ত সোণোৱাল। কণ্ঠশিল্পী প্ৰসেনজিত লাহন, অপূৰ্ব জান বৰুৱা আৰু কণ্ঠশিল্পী জয়ন্ত সোণোৱালে যুটীয়াভাৱে এইবাৰ বিহু মঞ্চ কপাব ন পুৰণি গীতেৰে। 80,000ৰ পৰা 1,40,000 টকা মাননি হিচাপে ধাৰ্য কৰিছে শিল্পীগৰাকীয়ে। দুজন আৰ্টিষ্টৰ লগত থাকিম, এজন হ'ল প্ৰসেনজিত লাহন আৰু অপূৰ্ব জান বৰুৱাৰ লগত। যিমান পাৰো ৰাইজৰ সুবিধাৰ্থে কমতে কৰিব বিচাৰিছোঁ। ইতিমধ্যে জনপ্ৰিয় হৈ পৰা দীপৰ বিলৰ পৰা গাগৰি এলবামৰ নতুন গীতেৰে এইবাৰ বিহু মঞ্চ কপাবলৈ সাজু হৈছে কণ্ঠশিল্পী মেৰিলিন বৰদলৈ। কণ্ঠশিল্পী মেৰিলিনে ন পুৰণি গীতেৰে উজনি নামনিৰ বিহু মঞ্চ কপাব। মঞ্চত বহু ধৰণৰ দৰ্শক থাকে যিসকলে ৰ বিহু ভাল পায়, আৰু বিভিন্ন ধৰণৰ কিছুমান বিহু আছে, সেই বিহুসমূহ লৈছোঁ আৰু আশা কৰিছোঁ তেওঁলোকে শুনি ভাল পাব। দীপৰ বিলতী গীতি সকলোৱে শুনিছে, সকলোৱে আদৰি লৈছে, গতিকে মই আশা কৰিছোঁ মোৰ যি নতুন গীতি আহি আছে সেই গীতি সকলোৱে আদৰি ল'ব। এনেদৰেই এতিয়া বহাগৰ প্ৰতিটো ক্ষণ মধুৰ কৰি তুলিবলৈ সাজু হৈছে এইসকল ন পুৰণি শিল্পী। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।